Hello guys, welcome to my YouTube channel Learning with Pitu. যেহেতু মই এই লেটাৰটো গড আৰু নেলছন মাণ্ডেলা লং ৱাক টু ফ্ৰীডম এই দুটা প্ৰজৰ অলৰেডি মই যিসমূহ মাল্টিপল চইচ কুৱেশ্যন আছিলে আৰু শ্বৰ্ট কুৱেশ্যন আছিলে তাৰ সেইসমূহ ডিছকাশ্যন কৰিছোঁ। এতিয়া মই পয়েট্ৰি ছেকশ্যনলৈ যাবলৈ লৈছোঁ। পয়েট্ৰি ছেকশ্যনৰ আপোনালোকৰ প্ৰথমটো পয়েট হৈছে এ টাইগাৰ ইন দ্য জু। ইয়াত বহুত শ্বৰ্ট কুৱেশ্যন আছে, যিবিলাক শ্বৰ্ট কুৱেশ্যন প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰত অহা দেখা পোৱা যায়। যেহেতু 2024 বৰ্ষত যি OMR বেছ পৰীক্ষা হ'ব, মই দেখুৱাই দিছোঁ কেনেধৰণৰ OMR বেছ পৰীক্ষা হ'ব। সেই পৰীক্ষাৰ বাবে আপোনালোকৰ এই প্ৰশ্নসমূহ অতি গুৰুত্বপূৰ্ণ। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব শেষলৈকে। ইয়াৰ এটা এটা প্ৰশ্ন আপোনালোকৰ বাবে বহুত গুৰুত্বপূৰ্ণ হ'ব। দ্য ৱৰ্ড নাম্বাৰ 1টো আছে দ্য ৱৰ্ড ৰেঞ্জ মিন। ইয়াত আছে যিটো ৱৰ্ড আছিলে ৰেঞ্জ নামৰ ৱৰ্ডটোৰ মিনিং কি বুলি কৈছে। ইয়াত 2 নম্বৰত দেখাই দিছে যে কি গেট আপ আছে, ৰেইজ আছে, এংগাৰ আছে, অল অফ এবভ। ইয়াত আমি জানো যে ইয়াৰ ৰেঞ্জৰ মিনিংটো হৈছে নাম্বাৰ 3 এংগাৰ। হিয়াৰ ইন দ্য পয়েম হি ৰেফাৰ্ছ টু নাম্বাৰ 2 টাইগাৰ। নাম্বাৰ 3 নম্বৰ কুৱেশ্যনটো পাইছোঁ দ্য আইজ অফ দ্য টাইগাৰ লুক। এনচাৰটো হ'ব ব্ৰাইট। হু passes near the water hole. Number 2 a deer. The tiger was locked in number 2 a concrete cell. The tiger should hide himself. Number 2 নম্বৰ অপশ্যনটো শুদ্ধ হ'ব in shadow of long grass. আপোনাৰ মই যেহেতু যিকেইটা অপশ্যন নহয় সেইকেইটা অপশ্যন মই পঢ়ি দিয়া নাই, আপোনালোকৰ সুবিধাৰ্থে মই পঢ়ি দিছোঁ। আৰু আপোনালোকৰ যেহেতু মই সব প্ৰশ্নখিনি আপোনালোকক একাধিক্ৰমে দেখাই দিছোঁ, আপোনালোকে সেই প্ৰশ্নসমূহ আপোনালোকে স্ক্ৰীনশ্বট কৰি ল'ব পাৰে। স্নাৰ্লিং মিনছ নাম্বাৰ 2 ৰাউণ্ড অফ এনিমেলছ। নাম্বাৰ 8 নম্বৰ কুৱেশ্যনটো হৈছে দ্য টাইগাৰ ষ্টেয়াৰ্ছ এট নাইট এট নাম্বাৰ 3 শুদ্ধ এনচাৰ দ্য ষ্টাৰ্ছ। ইয়াত 9 নম্বৰ কুৱেশ্যন আছে হোৱাট ইজ পাৰ্চনিফাইড ইন দ্য পয়েম। নাম্বাৰ অপশ্যন 2 নম্বৰটো শুদ্ধ হ'ব এ টাইগাৰ। দ্য শ্বেডো ৰেফাৰ্ছ ইন দ্য পয়েম অফ নাম্বাৰ 1 নাম্বাৰটো শুদ্ধ হৈছে লং গ্ৰাছ। 11 নম্বৰ কুৱেশ্যন আছিলে হি ষ্টক্স ইন হিজ ভিভিড ষ্ট্ৰিপছ হুইচ ৰেফাৰ টু হিয়াৰ এজ হি। 4 নম্বৰটো শুদ্ধ এ টাইগাৰ। আপোনালোকে চাই ল'ব বাকীকেইটা কুৱেশ্যন, মই পঢ়ি দিয়া নাই যিহেতু পঢ়ি দিলে ভিডিঅ'টো বহুত দীঘল হৈ যায়। চাই ল'ব। নাম্বাৰ 15 নম্বৰটো 2023 বৰ্ষৰ পৰীক্ষাত আহিছিলে, এনেকুৱা ধৰণৰ প্ৰশ্ন আহি থাকে। হুৱেৰ ইজ দ্য টাইগাৰ ষ্টক। এনচাৰটো হৈছে ইন এ কেজ। হু ইগন'ৰ্ড দ্য ভিজিটৰ্ছ। নাম্বাৰ 3 দ্য টাইগাৰ। ইয়াৰ প্ৰায়বিলাক এনচাৰ উত্তৰতেই আমি টাইগাৰ দেখা পোৱা যায়। 17 নম্বৰ আৰু 18 নম্বৰটো চাই ল'ব তেনেদৰে। এতিয়া আছে ভেৰি শ্বৰ্ট টাইপ কুৱেশ্যন এণ্ড এনচাৰ। হু ইজ দ্য পয়েট অফ দ্য পয়েম এ টাইগাৰ ইন দ্য জু। লেছলি নৰেছ। আপোনালোকে জানে এইটো আহিব পাৰে যে তলত দি দিব কবিসকলৰ নাম দি দিব, আপোনালোকক বাচিবলৈ দিব পাৰে, তেনেদৰে আহে দেখা পোৱা যায়। হু ষ্টক ইন দ্য ভিভিড ষ্ট্ৰিপ দ্য টাইগাৰ। আপোনালোকে চাই ল'ব হুৱেৰ ডাজ দ্য টাইগাৰ ষ্টক। এইবিলাক চাই ল'ব। মই প্ৰিভিয়াছ ইয়েৰৰ যিবিলাক কুৱেশ্যন আহিছে সেইবিলাককে মই পঢ়ি দিম, যিহেতু শ্ল'লি দেখাই দিছোঁ ভিডিঅ'খন। আপোনালোকৰ সুবিধাৰ্থে আপোনালোকে স্ক্ৰীনশ্বট কৰি ল'ব। গোটেইখিনি মই পঢ়ি দিয়া নাই, আপোনালোকে স্ক্ৰিপ্ট নকৰাকৈ ভিডিঅ'টো চাব। আকৌ দেখাই দিছোঁ এইটো পেজৰ প্ৰশ্নখিনি। ইয়াত আহিছে এইটো দেখক, এইটো 3 নম্বৰটো 2017 চনত আহিছিলে। এন ষ্টাৰ্ছ উইথ হিজ ব্ৰিলিয়েণ্ট আইজ ডেছ দিছে দুল ভেৰি ব্ৰাইট এংগ্ৰি। আৰু 3 নম্বৰটো দিছে ৰেঞ্জৰ মিনিংটো কি কি আছে। 4 নম্বৰটো আছে কোৱাইট ৰেঞ্জ। 5 নম্বৰ ইয়াৰ এনচাৰকেইটা ইয়াত ধুনীয়াকৈ দি থোৱা আছে। 1 নম্বৰ হৈছে মুভ শ্ল'লি এণ্ড কুইকলি। 3 নম্বৰটো যিটো 17 চনত আহিছিলে সেইটো ব্ৰিলিয়েণ্টৰ, সেইটো শুদ্ধ হৈছে ভেৰি ব্ৰাইট। 4 নম্বৰটো যে ৰেঞ্জৰ মিনিংটো হ'ব ভাইলেণ্ট এংগাৰ। 5 নম্বৰটো হৈছে কোৱাইটৰ মিনিংটো হ'ব কোৱাইট চাইলেণ্ট। এজ মানে হৈছে বৰ্ডাৰ। আপোনালোকে চাই ল'ব কুৱেশ্যন নম্বৰ 19। কুৱেশ্যন নম্বৰ 12ত আছে যিটো SSLC 2015 আৰু 2022 চনত আহিছিলে। চাই ল'ব আপোনালোকে পঢ়ি। 17 নম্বৰ কুৱেশ্যনটো আহিছিলে হোৱাই ডু দ্য টাইগাৰ মুভ নিয়েৰ দ্য ৱাটাৰ হোল। হোৱাই শুড দ্য টাইগাৰ বি লাৰ্কিং নিয়েৰ ইট। এইটো কুৱেশ্যনটো একেটাই, এইটো 2018 চনত আহিছে।
ইয়াৰ এনচাৰটো এইফালে আছে বিকজ দেয়াৰ কামছ দেয়াৰ টু ড্ৰিংক ৱাটাৰ হুইচ শ্বুড প্ৰভাইড দ্য টাইগাৰ উইথ দ্য চিনছ টু প্ৰে অন 18 নম্বৰতে যে হোৱাট ইজ এ ৱাটাৰ হোল এইটো আহি থাকে ৱাটাৰ হোল কি আপোনালোকে চাই ল'ব এই ৱাটাৰ হোল ইজ এ স্মল পণ্ড লাইক ৱাটাৰ চ'ৰ্চ ডেট প্ৰভাইডছ ৱাটাৰ টু দ্য থাৰ্ষ্টি ৱাইল্ড এনিমেলছ বা ভিডিঅ'টো স্পীড হ'লেও আপোনালোকে শ্ল' কৰি ল'ব আপোনালোকে 29 নম্বৰ কুৱেশ্যনটো চাব পাৰে এইটো 2022 বৰ্ষ আৰু 2023 বৰ্ষৰ যি মেট্ৰিক পৰীক্ষাৰ এক্সাম আছিলে তাত অহা পোৱা দেখা পোৱা গৈছিলে এনেধৰণৰ প্ৰশ্ন আপোনালোকৰ পৰীক্ষাৰ বাবে অতি গুৰুত্বপূৰ্ণ এইবিলাক প্ৰশ্নকে ৰিভিজন কৰি দিয়া দেখা পোৱা যায় আপোনালোকে যদি ভাল মাৰ্কছ মেট্ৰিক পৰীক্ষাত কালেকশ্যন কৰিব পাৰে তেন্তে পাৰিব তেতিয়া আপোনালোকে এই প্ৰশ্নসমূহ আপোনালোকে খৰচি মাৰি চাব লাগিব আজিলৈ ভিডিঅ'টো ইমানেই আছিলে যদিহে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেন্তে চেনেলটো লাইক কৰক ছাবস্ক্ৰাইব কৰক আৰু সকলোৰে মাজলৈ আগবঢ়াই দিয়ক ধন্যবাদ জয় অসম